হে গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি যে আছোঁ কলেজত, মানে কলেজত যিবিলাক হেৰি বানাইছে, মানে আমাৰ তো গাৰ্লছ হোষ্টেল পৰা আহিছে। আগৰ ভিডিঅ'ত কৈ দিছিলোঁ যে গাৰ্লছ হোষ্টেলত যাম। চ' কোন কোন যাই আছোঁ চাই লওক। ইদি আছে দীপক ভাই, আছে ইদি ৰাজদীপ ভাই, আছে আৰু পূৰ্ণ ভাইৰ কমি আছে, কাৰণ কি পূৰ্ণ ভাই কালি আহিব আৰু পৰহিৰ পৰা আমাৰ এণ্ড ছেমিষ্টাৰ এক্সাম। চ' এই গোটেইকেইটাৰ মোৰ তো বহুত বঢ়িয়া হৈছে, এইকেইটাৰো বহুত বঢ়িয়া হৈছে। চ' গম পাওঁ কাৰ কাৰ কিমান কিমান হৈছে। মোৰ তাই ইহঁত জানে, ইহঁতৰ তাত মই জানো কাৰ কাৰ কিমান কিমান পঢ়া শুনা হৈছে। চ' তাতে যাই গম পাব আৰু কাৰ কাৰ কিমান কিমান হৈছে। এতিয়া চাই থাকক, ডাইৰেক্ট কলেজত যাই ভিডিঅ' বনাই আছোঁ, মানে কলেজ গাৰ্লছ হোষ্টেলত যাই। ফাইনালি কলেজ আহি পাইছোঁ, আগেদি কলেজ আছে। আৰু ইফালেদি এতিয়া মানে কিবা প্ৰগ্ৰাম হ'ব নাই বা হৈ গৈছে, কিবা এটা হৈছে আৰু, মানে চাই আছোঁ কিবা কলেজত, কাৰণ কি গাৰ্লছ হোষ্টেল এই পিন্ধি আছে। গাৰ্লছ হোষ্টেলত যাই কিনে ভিডিঅ' বনাই আছোঁ, ব'লক গাই। কলেজ মস্ত ৰং কৰি লৈছে, মানে কলেজ বোলে চাওকচোন গাই, গাৰ্লছ হোষ্টেল কালাৰ কৰি লৈছে। ইফালেদি আমাৰ কলেজৰ কাম আৰম্ভ হৈ গৈছে প্ৰায়, আৰু ইফালেদি আমাৰ এতিয়া নতুন কৰি কেণ্টিন বনাইছে গাইছ, আৰু কেণ্টিনৰ পিছফালেদি আমাৰ বইছ হোষ্টেল হৈ যাব। এতিয়া গাৰ্লছ হোষ্টেলৰ ভিতৰত সোমাও, চাওঁ কিবা যদি চলি আছে কৰোঁ ভিডিঅ', মানে ইহঁতকেইটা যদি সোমাই বা নসোমাই, একলাই নসোমাওঁ, ইহঁত যদি সোমাই সোমাম, সোমাই কিনে বঢ়িয়া মস্ত ভিডিঅ' চিডিঅ' কৰিম। কৰি কিনে এইবিলাক ঠাই কেতিয়া আপলোড কৰোঁ একদমে কাৰেক্ট নাই। গতিকে আপুনি ভিডিঅ'টো যদি ভাল লাগে লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব। গাইজ ফাইনেলি গাৰ্লছ হোষ্টেলত আহি পাইছোঁ, যে এতিয়াতো কোনো নাথাকে না, চব আৰামত সোমাব পাৰিম। তাৰপিছত বইছ হোষ্টেল ইয়াতে এইখিনি মিনিটতে ক'ত বা হ'ব আৰু, মানে একদম একজেক্টলৈ যিমানকৈ জানো এইখিনি মিনিটতে ক'ত বা হ'ব। এতিয়া গাৰ্লছ হোষ্টেলৰ ভিতৰত যাওঁ, মই ভিডিঅ' দিলে উঠাওঁ, তাৰপিছত আহি আছোঁ। এতিয়া চাওক ৰাস্তা ব্লক পাৰি দিছে আৰামত, চাওক পুৰা ৰাস্তা ব্লক পাৰিছে। ইয়াৰ পৰা যাই কিনে এইফালেলৈকে ফুল গাৰ্লছ হোষ্টেললৈকে আমি ঠিক ভাবছিলোঁ যে একদম কলেজৰ নিচিনাই ৰং কৰিছে ৰংটা। চ' গাইছ চাই লওক, একদম গ্লাছ শ্লাছ চব পুৰা ফুল লগাই দিছে, একদম এইবাৰ ভিতৰত যাই কিনে বনাই আছোঁ পুৰা ফুল ভিডিঅ'। গাইছ ফাইনেলি ভিতৰত আহি পাইছোঁ, এইটা এইটা আছে আৰু কিটচেন। ফাৰ্ষ্ট এইফালে যাবা, এই ৰাজদীপ এতিয়াৰ পিছত যাম, ফাৰ্ষ্ট এইফালে যাম। চ' গাইছ ফাৰ্ষ্ট ৰুমখন দুখাই লৈছোঁ, ঘৰে নেক্সট লেভেল বনাইছে গাইছ, গাইছ নেক্সট লেভেল গাইছে আৰু ৰুম চব গাইছ, একদমে নেক্সট লেভেল বনাইছে গাইজ। গাইজ মাজে মাজে কেইটা ৰুমত ডিজাইন কৰি থাকিব দিব, পুৰা দৰ্জা চৰ্জা চব বনাই দিছে, নেক্সট লেভেল বনাইছে গাইজ, নেক্সট লেভেল, নেক্সট লেভেল বনাইছে গাইজ। গাইজ গাইজ আমাৰ বইজ হোষ্টেল যে কেতিয়া হ'ব, বইজ হোষ্টেলৰ কাৰণে টাইম লাগিব, আমি তো চিয়ৰ নাপাম। নেক্সট যিবিলাক আহিব সেইবিলাক চিয়ৰ পাব, চ' সিহঁতৰ অলপ আছে আৰু দিন, বাকীবিলাক চব মানে চব ৰুম মানে একে চব ইমান দুটকাও, লাষ্ট ৰুম ইয়াতে আছে, ইয়াৰ পিছত আমি ৰুম নাই কিছু বস্তু, তাৰপিছত হিপিন দিয়াৰ ৰুম আছে। আপোনালোকে এবাৰ কিটচেনটা ঢুকাই আছোঁ, বলক কিটচেন সেইবিলাক চব লাইট ফিট কৰি দিব পূৰে পূৰে, ঠিক আছে। কিটচেন কিটচেন গাইছ এইখিনি ইয়াতে চবেই হাত ধুব গাইছ, ইয়াতে চবেই হাত ধুব, ইফালেদি খাৱা চবে লৈ ল'ব, ইয়াতে এইটা কিটচেন, ইয়াৰ পৰা চবে খাৱা দাৱা লৈ ল'ব, মচলা পোৱা ইয়াৰ পৰা চবে খাৱা দাৱা ল'ব, ইয়াৰ পৰা ইফালেদি সিফালেদি চবে বনাব, ইফালেদি পৰা এইটো কিটচেনৰ পৰা ৰুম চেটটা ইফালেদি হয় গাইছ, এতিয়া চব বস্তু থৈ কিনে ইয়াৰ পৰা আৰামত বনা বানি কৰিব। ইফালেদি এইটো বাহিৰলৈকে ওলোৱা ৰাস্তা দিছে, সিহঁতৰ কাম কৰাবিলাকৰ বোধহয়। ইফালেদি আৰু কেইটামান ৰুম আছে, মই গ্লাছ শ্লাছ কৰি দিছে চাৰিওফালেদি, মানে গাৰ্লছবিলাকৰ হৈ গ'ল আৰু, গাৰ্লছবিলাকৰ হোষ্টেল ৰেডি থাকিব লাগে, বয়সত অলপ আছে কাম কৰিব মানে আৰাম পায় অনেক। ইফালেও এনেকৈ চেম ৰুম ৰুমে বনাইছে, বোলক ইহঁত কেইটা বোলে ছাতৰ ওপৰত যায়, চব বোলক ছাতৰ ওপৰতে যাওঁ অলপমান, মানে গাইছ খাই যাই কিনে অলপ চলপ ফুৰ্তি কাৰণে অলপ ওপৰত আহিব পাৰিব আৰামত, চলাইছে যে চাওক ছাতৰ ওপৰত আইছোঁ, পুৰা ওপৰৰ পৰা যাই কিনে নাজাৰা লৈ ল'ম, নেক্সট লেভেল গাইছে, একদমেই নেক্সট লেভেল বনাইছে গাইছ। আমাৰ চিঞৰ বইছ হোষ্টেলটা ইয়াতে আহি তাতে আহি তাতে ক'ত বা হ'ব, আহি তাতে ক'ত বা হ'ব চিঞৰ ৰাস্তা তাৰ ওচৰত ইয়াতে এইখিনিয়ে। চ' যিমান মাখান ছোৱালী আছে যদি ভিডিঅ' এটা চাই আছে, অতপ্তা হৈ গ'ল। যিমান মাখান আছে চবে, বইছ হোষ্টেল আমাৰ অলপমান টাইম লাগিব,
দীপক আমার অলপমান টাইম লাগব রে, আরম্ভ হওয়া নাই আমার, বয়স হোস্টেল হওয়াও নাই, বহুত বেলা গিয়েছে, বেকার হ্যাঁ ভাইয়া মে তো টুট গিয়া। ছোৱালী সুন্দৰ না, এইকাৰণে গাৰ্লছ হোষ্টেলটা সুন্দৰে বনাইছে। আচ্ছা হমকো সে গাড়ি আয়ে কিমান ভাল বনাইছে আসুন, বহুত বঢ়িয়া বনাইছে, তো ইতাতে কৈ আছো না বহুত বঢ়িয়া বনাইছে, হোষ্টেলত বঢ়িয়া বনাইছে গাইছ, বঢ়িয়া বনাইছে বচ্ছা বঢ়িয়া। ইফালদি ব্লকো বাৰি দিছে ৰাস্তাখনত, আৰু ইফালদি গাইছ যোৱাতে মই দুখাইছোঁ, সিফালদি আমাৰ এইটো ৰাস্তাটো আছে না, ইফালদিৰ পৰা অলপ সিফালে যায় কেনে এইবিলাক আমাৰ মাটি আছে, চব এইবিলাক ব্লক পাৰি দিছে চব, যোৱাতে ইফালদি যাই আছোঁ। এতিয়া বোলে ইহঁত কেণ্টিনত সোমাব, ব'লক এতিয়া কেণ্টিনত সোমাই আহোঁ অলপমান, আপুনি এনেকৈ ভিডিঅ'টো চাই থাকক গাইছে এণ্ডলৈকে। এতিয়া আমাৰ কলেজত ইয়াতে থকা কোট পাতা হয়, কি হ'ল কি লাগিছে হা গাইছি, যায় আমাৰ কেণ্টিন, চ' ইয়াতে সোমাই বোলে কিবা খোৱা বস্তু বা আছে না নাই ইহঁত বা কি খাব, কোট পাতা পিছে পিছে গৈছে গাইছে। এইবাৰ অলপ টাইম পিছত মই ইফালদি লৈ যাইছোঁ, মানে ইফালদি আমাৰ পূৰা ব্লক পাৰি লৈছে, গেট দুটা গেট, এটা ইটা গেট আৰু সিফালদি গেট আছে, যে কোনটা গেট বা ৰিয়েল বুজি নাপালোঁ, মানে কোনটা গেটেদি অহা কোনটা গেটেদি যোৱা পিছত গম পাম। বাকী এতিয়া আমাৰ দুটা ৱৰ্কশ্বপ গৈ আৰু ৱৰ্কশ্বপ হোৱা নাই, পিছত হৈ যাব, এতিয়া ব'লক কেণ্টিনত পকৰি খাম, পকৰি বেলেগ একো নাই, চিংৰাও নাই, পকৰি ৰাজদ্বীপ মালদাৰ মানুহ তাই কাৰণে 10 টকা দিতা পকৰি, এটা চিকেন পকৰা খাব, আমি কম দামী মানুহ দিব পাৰোঁ মই, সেইকাৰণে কিমান দিব তই? আচ্ছা 10 টকাত কেইটা পকৰা? দশ টকাত এটা দিয়ে না চিকেন পকোড়া? হ্যাঁ তাহলে ঠিক আছে, নহলে ভাবলো কি 10 টাকা তিনটা চিকেন পকোড়া, মাংসর দাম না নাকি? পকোড়ি এসে বেশি রাজদ্বীপের চিকেন পকোড়া, বাবা রে আমার সরু পকোড়া, চিকেন আছে না থাকবা লাগে, খুলিছে তো আছে চিকেন, ভাঙা না এটাই রেসপাম, সবে খাওয়া আরম্ভ দি দিছে মনে খাঙে, তা এ চিকেন আছে গাইজ, আপনি বিষয় পয়সা দি খাই যাব ইয়াতে, হ্যাঁ যোনে যোনে কলেজত আছে গাইজ, মই এটা ইনফর্ম আপোনালোকক মানে অলপ হেৰি দিছোঁ, ফুল দিছোঁ, মানে গাইজ বয়েজ হোষ্টেল যে মই কৈছিলোঁ ইয়াতে মানে থ'ব, বয়েজ হোষ্টেল ইফালে নহয় গাইজ, গাৰ্লছ হোষ্টেল ইফালদি, ইফালদি অলপ চিধা যায় কেনে ইফালদি বয়েজ হোষ্টেল হ'ব গাইজ, ইফালদি খুৰাই ইয়াতে বহি আছে, খুৰাই ক'লাম এলেকাক, গাৰ্লছ হোষ্টেলো অলপ চলপ টাইম আছে, কিন্তু বয়েজ হোষ্টেলটো আৰু বেছি টাইম লাগিব ইয়াতকৈ, চাই থাকক ইয়াতে আমাৰ ৰাজদ্বীপ ভাই অনলাইন পে'মেণ্ট কৰিছে, নেটৱৰ্ক শ্ল' কাৰণে ইয়াৰ পৰা পইচা কাটছে, কিন্তু তাতে দাদাৰ তাতে যাই পোৱা নাই পে'মেণ্টটা, কিবা আপোনাক ৰাস্তা দুখাইছোঁ, কিন্তু ইহঁত কেইটা ইফালদি ক'ত যাই আছোঁ মই বুজি পোৱা নাই, ক'ত যাই আছিস ক'ত ঐ ই মূৰ দি যায় কিনে হাই মূৰ দি কোনটা কি কলেজৰ ইফালদি ভিতৰত দি যাবি নেকি, বয়েজ হোষ্টেল মানে গাইজ কি নাম কয় গাৰ্লছ হোষ্টেল ইফালদি ক'ত বা হ'ব কৈছে, মানে এনে কৈছিলোঁ মই ইয়াতে হ'ব বুলি, বয়েজ হোষ্টেল ইয়াতে হ'ব বুলি আপোনালোকক কৈছিলোঁ, বয়েজ হোষ্টেলটা মানে গাৰ্লছ হোষ্টেল হয়তো ইফালদি পিছফালদি ক'ত বা হ'ব, মানে সেনেকৈ কিবা এটা হ'ব, যেতিয়া মানে খুৰা এইবিলাক কাম এটা লৈ লৈছে, মানে কৰা কাম এটা লৈছে, সি ক'ল যে ইফালদি ক'ত বা হ'ব, গাৰ্লছ হোষ্টেলৰ আৰু অলপ চলপ কাম বাকী আছে, গেট ঠেল লগাব আছে আৰু কিবাখিনি আছে, ভিতৰত অলপ চলপ কাম, কাৰেণ্টৰ কাম তাম অলপ কিবাখিনি আছে, সেইবিলাক কৰিব, তাৰপিছত বয়েজ হোষ্টেলৰ কাম অভিয়াছলি দেৰি হ'ব, চাই থাকক গাইজ, ইয়াতে এইবিলাক ক্ষতি কৰি লৈছে, মানে একদম ওপৰত দি চাক টাইপৰ বনাই দিব আৰু, যাতে সেইফালদি ইয়াৰ পৰা ৱৰ্কশ্বপলৈকে অহালৈকে যাতে কোনেও নিভিজে আৰু পানীত, মানে ইফালদি আপ ডাউন কৰা নহয়, সিফালদি কলেজত ইফালদি মাজেদি ইফালদি আপ ডাউন কৰাৰ কাৰণে, বঢ়িয়া গাইজ বহুত কিছু বনাই আছে, ইফালদি ওপৰৰ ৰুমকেইটাও হৈয়ে গৈছে পৰা আহিছে চাই লওক, কলেজত কাম চলি আছে, চ' কলেজৰে ওপৰত যাইছোঁ কাম চলা চাব অলপ মস্ত কৰি, ইয়াতে কাম চলি আছে, পোহৰটো নাইয়ে এনেকৈ চাই লওক, চবাই যে কাম চলি আছে একলা আহিব ৰাতি গাইজ মস্ত ভয় লাগব ইয়াতে, ইটা ৰুম এটা অলপ সৰু সৰু লাগছে না, ও গাইছে ফালি ভলীবল চলি আছে, ঐ চাৰি নাযাইছ বেলেগ ৰাস্তা জাগাটা,
तो भाई शेयर बनाओ ले जाऊं देखा भाई ना अपन लगे मके देखा भाई बाय बाय यार बरा जा माने इफाले अलग दुखाइस अपन लगे इफाले जे गाइस सिटु आसे ना इतो माटी रे सिलपुरा इतो माने ब्लॉक रास्ता बारी दिस आरे इफाले इफाले जाओ लोग गाइस केतिया केतिया से केतिया आबिली होई गलो लोग मान खरो ड्राइवर खरो खाइ देखिन आरो बोहिबा लागबो परके ब्रांच में सिदार सो এই যে আমি ইটা রাস্তাতে বেড়াই আসো সেটা বানাইছে নতুন করে ইটা গিয়ে বোধ হয় একটা গেট হবো আরো গাইছি ইটা কি ফেলে বড় মানুষের কি কয়টো পাঠ পূজা আছে না আহি আছে না কি মানে এক ভাল করে বুঝি পানে মানে হেনে কিবা পূজা আছে বলে ওই দীপ পাঠ পূজাই না কেতিয়া মানে আজি না কেতিয়া খরচ যায় না আমি আন্টি খুঁজলাম কম দাম মতো যেমন জানো আজি তো বোধ হয় নহয় মানে তেতিয়া যে আপনারা সকল কিবা হব নেবা দেখছে মানে হব আর গাইস ইটু এটা পুরা সিধা লাইনটা যেটা আছে এইটা এটা বানাই দিছে নতুন করে ব্লক আর ইটু এটা ইয়াতে গেট দিব তাতে গেট দিব আর হিফাল দিগত বা গেট দিব বলে ইয়াতে এটা আঙ্কাল পালো সিহতে কললমান কথা জনা বানালো এইবিলাক ইমান এনেকৈ ভিডিও চাই থাকক গাইস ভাল লাগে মোটিভেশন বহায় এটা কারণে এইটো ব্লক হেক করো নেক্সট ব্লক কেতিয়া আহিব কম নাপাও এইটা ব্লক পরীক্ষার বোধ হয় পিছতে দিম মানে চাই থাকক